নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ অসমৰ কেইটামান গুৰুত্বপূৰ্ণ জিকে কুৱেশ্যন লৈ আহিছোঁ এছামিয়াৰ বুকৰ পৰা। গতিকে আপোনালোকে ভিডিঅ'টো ভালদৰে চাই থাকিব শেষলৈকে। যদিহে মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব। এতিয়া আহক আমি প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো হৈছে ডিমাপুৰ কাৰ ৰাজধানী? ইয়াত সুধিছে ডিমাপুৰ কাৰ ৰাজধানী আছিল। এতিয়া ইয়াত 4টা অপশ্যন দিয়া আছে। প্ৰথম অপশ্যন দিয়া আছে আহোম স্বৰ্গদেউ, অপশ্যন খ দিয়া আছে চুতীয়া ৰজাৰ, অপশ্যন গ কছাৰী ৰজাৰ, অপশ্যন ঘ ভুঙাসকলৰ। আৰু আপোনালোকে ইয়াৰে কোনটো শুদ্ধ উত্তৰ হ'ব পাৰে ভাবি চাওকচোন। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন গ কছাৰী ৰজাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, তলৰ কোনখন চহৰ আহোম স্বৰ্গদেউসকলৰ শেষ ৰাজধানী আছিল? অপশ্যন ক যোৰহাট, অপশ্যন খ ডিব্ৰুগড়, অপশ্যন গ গুৱাহাটী আৰু অপশ্যন ঘ শিলচৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক যোৰহাট। আৰু যোৰহাটত কোনজন আহোম ৰজাই ৰাজধানী পাতিছিল কেতিয়াবা সুধিব পাৰে। আৰু তাৰ এনচাৰটো হৈছে গৌৰীনাথ সিংহ। গৌৰীনাথ সিংহই যোৰহাটত ৰাজধানী পাতিছিল। আৰু কেতিয়াবা এইটো সুধিব পাৰে যে আহোমসকলৰ প্ৰথম ৰাজধানী ক'ত আছিল? গতিকে সেইটো আপোনালোকে মনত ৰাখিব, সেইটো হ'ল চৰাইদেউত। আৰু কোনজন আহোম ৰজাই পাতিছিল তাত ৰাজধানী, তেতিয়াহ'লে তাৰ এনচাৰ হ'ব চুকাফা। এইখিনি আপোনালোকে মনত ৰাখি দিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ইয়াণ্ডাবু সন্ধি কেতিয়া হৈছিল? অপশ্যন ক 24 ফেব্ৰুৱাৰী 1826, অপশ্যন খ 22 ফেব্ৰুৱাৰী 1826, অপশ্যন গ 25 ফেব্ৰুৱাৰী 1826, অপশ্যন ঘ 26 জানুৱাৰী 1826। আৰু ইয়াৰে কোনটো শুদ্ধ উত্তৰ হ'ব পাৰে আপোনালোকে ভাবি চাওকচোন। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰী তাৰিখে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, তলৰ কোনখন ব্যাঘ্ৰ প্ৰকল্প নহয়? ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু অপশ্যনসমূহ হৈছে অপশ্যন ক দিয়া আছে ডিব্ৰু-চৈখোৱা, অপশ্যন খ কাজিৰঙা, অপশ্যন গ মানাহ, অপশ্যন ঘ নামেৰি। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক ডিব্ৰু-চৈখোৱা। ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন ব্যাঘ্ৰ প্ৰকল্প নহয়। বাকী এই তিনিখন কাজিৰঙা, মানাহ আৰু নামেৰি, এই তিনিখন ব্যাঘ্ৰ প্ৰকল্প হয়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ফুলগুৰি ধাৱা কেতিয়া হৈছিল? ইয়াত 4টা অপশ্যন দিয়া আছে। অপশ্যন ক দিয়া আছে 1930 চনত, অপশ্যন খ দিয়া আছে 1861 চনত, অপশ্যন গ দিয়া আছে 1920 চনত, অপশ্যন ঘ দিয়া আছে 1942 চনত। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ 1861 চনত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, কোচ বংশৰ প্ৰতিষ্ঠাতা কোন? ইয়াত অপশ্যন ক দিয়া আছে নৰনাৰায়ণ, অপশ্যন খ দিয়া আছে শিৱসিংহ, অপশ্যন গ দিয়া আছে বিশ্বসিংহ, অপশ্যন ঘ চিলাৰায়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন গ বিশ্বসিংহ। আৰু কোচ বংশৰ শ্ৰেষ্ঠ ৰজা আছিল নৰনাৰায়ণ। আৰু নৰনাৰায়ণৰ প্ৰকৃত নাম আছিল মল্লদেৱ। আৰু নৰনাৰায়ণ আছিল বিশ্বসিংহৰ পুতেক। বিশ্বসিংহৰ 18জন পুতেক আছিল টোটেল, সেইখিনি আপোনালোকে মনত ৰাখিব। আৰু নৰনাৰায়ণ যেতিয়া ৰজা হৈছিল তেতিয়া সেনাপতি হৈছিল চিলাৰায়। আৰু চিলাৰায়ক শুক্লধ্বজ নামেৰে জনা যায়। পৰীক্ষাত আহেও এইটো যে শুক্লধ্বজৰ আন এটা নাম কি, বা শুক্লধ্বজক কি নামেৰে জনা যায়, সেইটো আপোনালোকে মনত ৰাখিব, সেইটো হৈছে চিলাৰায়। ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ বুৰঞ্জীত কাক নকল আহোম আখ্যা দিয়া হয়? ইয়াত 4টা অপশ্যন দিয়া আছে। আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ কীৰ্তিচন্দ্ৰ বৰবৰুৱা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ পাহাৰীয়া জিলা দুখন হ'ল? অপশ্যন ক দিয়া আছে কাৰ্বি আংলং আৰু ডিমা হাছাও, অপশ্যন খ কৰিমগঞ্জ আৰু হাইলাকান্দি, অপশ্যন গ লখিমপুৰ আৰু কাছাৰ, অপশ্যন ঘ ধেমাজি আৰু ডিব্ৰুগড়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক কাৰ্বি আংলং আৰু ডিমা হাছাও। ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত? ইয়াত 4টা অপশ্যন দিয়া আছে।
অপশ্যন ক দিয়া আছে বঙাইগাঁও, অপশ্যন খ দিয়া আছে কোকৰাঝাৰ, অপশ্যন গ বাক্সা আৰু অপশ্যন ঘ তিনিচুকীয়া। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ কোকৰাঝাৰ। কোকৰাঝাৰ জিলাত ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত। আৰু কেতিয়াবা এইটো সুধিব পাৰে যে ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিয়া হয়, সেইটো সুধিব পাৰে। এইটো আপোনালোকে মনত ৰাখি থৈ দিব। আৰু ইয়াৰ উপৰি ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান বা ৰায়মনা ৰাষ্ট্ৰীয় এইখিনি আপোনালোকে মুঠতে ৰাষ্ট্ৰীয় উদ্যানসমূহৰ বিষয়ে আপোনালোকে ভালদৰে চাব। আৰু ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ধুবুৰী ফুলবাৰী দলং কোনখন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক ব্ৰহ্মপুত্ৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, তলৰ কোনগৰাকী অসমীয়া কন্যা মোগল সম্ৰাট ঔৰংজেবৰ বোৱাৰী হৈছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ ৰমণী গাভৰু। ৰমণী গাভৰু হৈছে মোগল সম্ৰাট ঔৰংজেবৰ বোৱাৰী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ঐতিহাসিক গোহাঁইকমল আলি ক'ৰ পৰা ক'লৈ বিস্তৃত আছে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ কোচবিহাৰৰ পৰা নাৰায়ণপুৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ক সেনাপতি শুক্লধ্বজক আমি কি নামেৰে চিনি পাওঁ? মই অলপ আগতে এইটো কথা আপোনালোকক কৈছিলোৱে যে শুক্লধ্বজক আমি কি নামেৰে জানো সেইটো, আৰু তাৰ এনচাৰ হৈছে অপশ্যন ক চিলাৰায়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন গো চিকিৎসালয় অসমৰ ক'ত স্থাপন কৰা হৈছে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ ডিব্ৰুগড়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, কামৰূপৰ কোনজন ৰজাৰ হৰ্ষবৰ্ধনৰ লগত বন্ধুত্ব আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মনৰ লগত হৰ্ষবৰ্ধনৰ বন্ধুত্ব আছিল। আৰু ভাস্কৰ বৰ্মনে যেতিয়া হৰ্ষবৰ্ধনৰ লগত বন্ধুত্ব স্থাপন কৰে, ভাস্কৰ বৰ্মনে এজন কটকীৰ যোগেদি বন্ধুত্ব স্থাপন কৰিছিল। আৰু সেই কটকীজনৰ নাম কি আছিল সেইটোও সুধিব পাৰে। আৰু সেই কটকীজনৰ নাম হৈছে হংসবেগ। সেইটো আপোনালোকে মনত ৰাখি দিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ধ্যানচান্দ খেল ৰত্ন বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ লাভলীনা বৰগোহাঁই। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, তলৰ কোনগৰাকী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কন্যা? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ মনু। মনু হৈছে শ্ৰীমন্ত শংকৰদেৱৰ কন্যা। এইটো আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, নদীৰ ওপৰত নিৰ্মিত দীৰ্ঘতম ৰৌপৱে বা ৰজ্জু পথ আছে অসমত। এই ৰৌপৱে সংযোগ কৰিছে? ইয়াত 4টা অপশ্যন দিয়া আছে। ইয়াত সুধিছে এই ৰৌপৱেটোৱে কোনখন ঠাইক সংযোগ কৰি আছে সেইটো সুধিছে। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ গুৱাহাটী আৰু উত্তৰ গুৱাহাটী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, 2020 চনৰ ভাৰতীয় জ্ঞানপীঠ বঁটা লাভ কৰিছে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াত সুধিছে যে 2020 চনত ভাৰতীয় জ্ঞানপীঠ বঁটা কোনে লাভ কৰিছে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক নীলমণি ফুকন। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অৰ্থাৎ এইটো শেষৰটো কুৱেশ্যন, মৃত্যুঞ্জয়ৰ ৰচয়িতা কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। আৰু বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই মৃত্যুঞ্জয় পুথিখনৰ বাবে সাহিত্য অকাদেমি লাভ কৰিছিল। আৰু বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ আৰু এখন উপন্যাস আছে, যিখন উপন্যাসৰ বাবে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই সাহিত্য অকাদেমি লাভ কৰিছিল, আৰু সেই উপন্যাসখন হৈছে ইয়াৰুইংগম। বন্ধু-বান্ধৱীসকল, আজিলৈ এইখিনি আছিল। যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব। জয় আই অসম। ধন্যবাদ।